আরক্ষীর জেরার মাজতে নিশা হঠাৎ অসুস্থ হয়ে পড়ল সুমি বরা আর নিশাই ডিব্রুগড় AMCHত সুমি বরার স্বাস্থ্য পরীক্ষা করা হয় লকাপত মশলাযুক্ত খাদ্য খাই অসুস্থতার নাটক করারও অভিযোগ উঠিছে সুমির বিরুদ্ধে নিশা তার্কিক বরার স্বাস্থ্য পরীক্ষা করায় আরক্ষী আর মঙ্গলবারে অধিবক্তার দুইগীক আরক্ষীর জিম্মাত মেয়াদ উকলিব অধিবক্তার সঙ্গে কথা পাতে আর মঙ্গলবারে দুয়ে জিম্মা আরক্ষীর জিম্মার মেয়াদ উকলিব আর কাইলে পুনের আদালত হাজির করা হব সুমি তার্কিকক আর তারপর আরক্ষীর জিম্মাত কিমান দিন বিচারে বা বিচারে নে নিবিচারে বা ন্যায়ালয়ে ন্যায়িক জিম্মালয় প্রেরণ করে নাকি সেই বিষয়সমূহ স্পষ্ট হব কাইলে। আমি পোনপটীয়া যাব বিচার এই মুহূর্তে উপস্থিত আছে আমার সাংবাদিক হিরণ্য কৌশিক বরা। হিরণ্য, জানিব বিচারিম সবিশেষ এই সন্দর্ভত কিদরে চলিছে জেরা আর লগতে হঠাৎ অসুস্থ হয়ে পড়ার কথাও ইতিমধ্যে জানিব পৰা গৈছে, সবিশেষ জানিব বিচারিম। নিশ্চয়কৈ, কালিলৈ তেওঁলোকৰ আৰক্ষীৰ যি জিম্মাত আছে তেওঁলোকৰ মিয়াদ উকলিব আৰু ডিব্ৰুগড় সত্ৰ ন্যায়াধীশ আদালতত সুমি তাৰ্কিকক হাজিৰ কৰা হ'ব। এই সময়ছোৱাত এটা কথা জনাব বিচাৰোঁ যে হঠাতে সুমি বৰাৰ স্বাস্থ্য অৱনতি ঘটিছিল ৰাতিৰ ভাগত, কালি ৰাতিৰ ভাগত, আৰু লগে লগে অসম চিকিৎসা মহাবিদ্যালয়ত ভৰ্তি কৰোৱা হৈছিল। আৰু আমি যিখিনি তথ্য লাভ কৰিছোঁ, প্ৰতিদিনাখন যদিও স্বাস্থ্য পৰীক্ষা কৰোৱা হয় আৰক্ষীক জিম্মাৰ পৰা লৈ, কিন্তু কালি তেওঁ খাদ্যৰ বাবেই অসুস্থ হৈছিল, কাৰণ দীঘলীয়া সময় ধৰি তেওঁলোকে আচলতে যিবিলাক খাদ্য গ্ৰহণ কৰি আছিল তাৰ পৰিৱৰ্তে ইতিমধ্যে আৰক্ষীৰ লকাপত যিখিনি খাদ্য তেওঁলোকে গ্ৰহণ কৰিছে সেই খাদ্যখিনি আচলতে সুমিক বৰাক চুট নাই কৰা বুলি আমি আৰক্ষীৰ সূত্ৰে জানিব পাৰিছোঁ, যাৰ পৰিপ্ৰেক্ষিততে তেওঁক স্বাস্থ্য অৱনতি হ'ল। আৰু স্বাস্থ্য অৱনতি হোৱাৰ লগে লগে এখন নাটকো সূচনা হৈছিল বুলি ইয়াৰ পৰা গম পোৱা হৈছে। ততাতৈয়াকৈ ডিব্ৰুগড় কাষতে থকা, চহৰৰ কাষতে থকা AMCHত ভৰ্তি কৰোৱা হ'ল আৰু AMCHত ভৰ্তি কৰোৱাৰ পিছত তেওঁ সুস্থ বুলি গম পোৱা হ'ল আৰু তেওঁক ওলোটাই ডিব্ৰুগড় পুনৰ আৰক্ষী জিম্মালৈ লৈ অহা হ'ল। এইখিনিতে এটা কথা প্ৰসংগক্ৰমে উল্লেখ কৰোঁ যে সুমি তাৰ্কিক বিচাৰৰ যিখন এখন দীঘলীয়া এখন তালিকা প্ৰস্তুত হৈছে তেওঁলোকৰ লগত জড়িত হৈ থকা, তেওঁলোকৰ নতুনকৈ ইনভেষ্ট কৰা যিটো পাৰ্চেলিয়া দৰৱৰ কোম্পানী, এই কোম্পানীত ইতিমধ্যে ৰাজ্যৰ 32 জনকৈ চিকিৎসক জড়িত হৈ থকা তথ্য এক প্ৰকাৰে আমি জানিব পাৰিছোঁ, যিটো আচলতে এক চাঞ্চল্যক বিষয়। ইতিমধ্যে আৰক্ষীৰ জেৰাত, CID জেৰাত গোটেই কথাখিনি পোহৰলৈ আহিছে বুলি আমাক এক সূত্ৰে প্ৰকাশ কৰিছে, কিন্তু আৰক্ষীৰ তৰফৰ পৰা এতিয়ালৈ অফিচিয়েলি সেইটো প্ৰকাশ কৰা নাই। পৰৱৰ্তী সময়ছোৱাত আৰক্ষী অধীক্ষকজনৰ লগত ইতিমধ্যে আমি যোগাযোগ কৰিছিলোঁ, সংবাদ মেল যোগে গোটেইখিনি তথ্য দাঙি ধৰিব। যদিহে এতিয়া তেওঁলোকে গোটেই কথাখিনি দাঙি ধৰে সংবাদ মাধ্যমৰ আগত, আৰু বহু মানুহৰ তথ্য ওলোৱা কথা আছে যিখিনি আচলতে পলাতক হ'ব পাৰে, সেইবাবে আৰক্ষীৰ পৰা ইতিমধ্যে গোটেইখিনি তথ্য প্ৰকাশ কৰা নাই। কিন্তু চিন্তনীয় বিষয়টো হৈছে ৰাইজৰ একাংশ সচেতন মহল বা একাংশ তথাকথিত লোক সুমি তাৰ্কিক বা সুমিৰ ককায়েকৰ যিটো দৰৱৰ কোম্পানী আছিল, ৰাজীৱৰ পাৰ্চেলিয়া নামৰ নতুনকৈ স্থাপন কৰা দৰৱৰ কোম্পানীটো তাত ইনভেষ্ট কৰিছিল, আৰু ডিব্ৰুগড়ৰ কেইবাজনো চিকিৎসকক ইতিমধ্যে আৰক্ষীয়ে জেৰা কৰিছে বুলি আমি জানিব পাৰিছোঁ। তেওঁলোকৰ পৰা তথ্য লাভ কৰিছে বৰা সোণোৱাল বা বৰুৱা উপাধিৰ কিছু কিছু ডক্টৰ, যিখিনি ইতিমধ্যে আমি নাম প্ৰকাশ কৰাৰ পৰা এইবাবে বিৰত থাকিবলগীয়া হৈছে। তদন্ত ক্ষেত্ৰত আৰক্ষীয়ে কৈছে যে এইখিনি তেওঁলোকে সংবাদ মাধ্যমৰ জৰিয়তে গোটেইখিনি প্ৰকাশ কৰিব, আৰু ইতিমধ্যে কিন্তু ডিব্ৰুগড়ৰ কেইবাজনো চিকিৎসকক ইতিমধ্যে আৰক্ষীৰ আওতালৈ আনিছে, CID তৰফৰ পৰা তেওঁলোকক বিভিন্ন ধৰণৰ সোধপোছ কৰা হৈছে ডিব্ৰুগড় আৰক্ষী অধীক্ষকৰ পুৰণি কাৰ্যালয়ৰ। আৰু লগে লগে এটা কথা ক'ব পাৰি, কালিলৈ সুমি আৰু তাৰ্কিকৰ আৰক্ষীৰ ন্যায়িক জিম্মাৰ যিটো অন্তিমটো দিন, কালিলৈ মঙলবাৰে দিনটো তেওঁলোকক সত্ৰ ন্যায়াধীশ আদালতত দিনৰ 12 বজাত হাজিৰ কৰাৰ কথা আছে, আৰু পুনৰ এটা দীঘলীয়া সময়ৰ কাৰণে ডিব্ৰুগড় আৰক্ষীয়ে তেওঁলোকক ন্যায়িক জিম্মাত বিচাৰিব। এতিয়া আদালতৰ তৰফৰ পৰা গম পোৱা হ'ব যে তেওঁলোকৰ ক্ষেত্ৰত পুনৰ আৰক্ষীক ন্যায়িক জিম্মাত দিয়া হয় নে নহয়, নে তেওঁলোকক কেন্দ্ৰীয় কাৰাগাৰলৈ প্ৰেৰণ কৰে। ইতিমধ্যে যিজন IO হয় বা যি ইনভেষ্টিগেশ্যন অফিচাৰ হিচাপে কাম কৰিছে ডিব্ৰুগড়ৰ এই কেছটোক লগত লৈ, তেওঁলোকৰ কেছ জাৰি ইতিমধ্যে প্ৰায় 1000 পৃষ্ঠাৰ ওপৰত হৈছে। আমি যদি চাওঁ, এখন কিতাপতকৈ প্ৰায় ডাঙৰ হৈছে তেওঁলোকৰ কেছ জাৰি, তেওঁলোকৰ অপৰাধনামাৰ বিভিন্ন দস্তাবেজ ইতিমধ্যে আৰক্ষীয়ে তৈয়াৰ কৰিছে, আৰু তেওঁলোকক যেতিয়াই গ্ৰেপ্তাৰ কৰিছিল বা আটক কৰিছিল, তেওঁলোকৰ ঘৰত যেতিয়া তালাচী চলাইছিল, আমি NKTV দৰ্শকসকলক দেখুৱাইছিলোঁ 2খনকৈ বলেৰো বাহন ভৰ্তি কৰি তেওঁলোকৰ বিভিন্ন অভিযোগ বা তেওঁলোকৰ বিভিন্ন অপৰাধৰ দস্তাবেজ আৰক্ষীয়ে আদালতত প্ৰডিউচ কৰিছিল, আৰু তাৰ ভিত্তিতে আচলতে তেওঁলোকৰ পৰৱৰ্তী সময়ছোৱাত তেওঁলোকৰ কাৰাদণ্ড কিমান বছৰ হ'ব বা তেওঁলোকৰ যি জামিনৰ ক্ষেত্ৰত তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছিল, অগ্ৰিম জামিনটো তেওঁলোকে লাভ নকৰিলে, জামিনৰ ক্ষেত্ৰত যি ব্যৱস্থা গ্ৰহণ কৰিছিল এই ক্ষেত্ৰত তেওঁলোকক ন্যায়ালয়ে কেনেকুৱা ধৰণে ৰায় প্ৰদান কৰে পৰৱৰ্তী সময়ছোৱাত, কালিলৈ দিনটোত আমি গম পাওঁ। কিন্তু এইটো কথা স্পষ্ট হৈ পৰিছে যে ডিব্ৰুগড় আৰক্ষীয়ে তেওঁলোকক পুনৰ জেৰা চলাবৰ কাৰণে এটা দীঘলীয়া সময় পুনৰ আদালতৰ তৰফৰ পৰা ন্যায়িক জিম্মাৰ বাবে তেওঁলোকে আবেদন কৰিব, আৰু কাৰণ ইতিমধ্যে সুমি তাৰ্কিক বিচাৰৰ যিখন এখন দীঘলীয়া এখন তালিকা আহি পৰিছে তেওঁলোকৰ লগত জড়িত হৈ থকা মানুহৰ, আৰু প্ৰতিটো সময়তে শিক্ষক বিষয়াসকল আহি উপস্থিত হৈছে, মই কেমেৰাত দেখুৱাইছোঁ, ইতিমধ্যে CID তৰফৰ পৰা এইসকল বিষয়াই ডিব্ৰুগড়ত বাহৰ পাতি আছে, আৰু SIT গঠন কৰা হৈছিল, তেওঁলোকো ইতিমধ্যে তদন্ত কৰিছে, আৰু প্ৰতিজনে আচলতে উচ্চ স্তৰীয় বিষয়া, আৰু তেওঁলোকে আহি ইতিমধ্যে পুনৰ সুমি তাৰ্কিকক তদন্ত কৰিব, আৰু একেটা লকাপতে তাৰ্কিকৰ ভাতৃ অম্লানো ডিব্ৰুগড়ৰ একেটা লকাপতে আছে, আৰু ইতিমধ্যে তেওঁলোকৰ পৰা বিভিন্ন ধৰণৰ অপৰাধনামাৰ বা তেওঁলোকে কেনেকৈ এই কোম্পানীৰ লগত জড়িত হৈছিল, ট্ৰেডিঙৰ লগত কেনেকৈ জড়িত হৈ আছিল, গোটেই কথাখিনি আচলতে পৃথকে পৃথকে তেওঁলোকে